नमस्कार यह हल फाइनल रिपोर्ट और स्टूडियो मैं प्रांचल प्रतिम हासरिका एटिया पीटंग खबर तीन जिला सम्पूर्ण कन्टेनमेंट जोन घोषणा करा सम्पूर्ण कन्टेनमेंट जोन मरीगांव ग्वालपारा विश्वनाथ जिला बोकाखाट महकुमा सम्पूर्ण कन्टेनमेंट जोन घोषणा करा 247 हटस्पटक एसप्ताह सम्पूर्ण कन्टेनमेंट जोन घोषणा करा सोमवार राज्य प्रजोज्य हम नतुन नीति नियम कन्टेनमेंट जोन खोला थाकिब गेलामालर दुकान সন্ধিয়া 5 বজালে গেলামালৰ দোকান খোলাত অনুমতি দিয়া হৈছে কনটেইনমেণ্ট জোনত অত্যাৱশ্যকীয় সেৱাক ৰেহাই দিয়া হৈছে কামৰূপ মহানগৰত কিছু শিথিল কৰা হৈছে সান্ধ্য আইন কামৰূপ মহানগৰত বিয়লি 3 বজালে খোলা থাকিব সকলো কামৰূপ মহানগৰত বিয়লি 4 বজাৰ পৰা হ'ব কাৰ্ফিউ হাইলাকান্দিত বিয়লি 4 বজালে খোলা থাকিব সকলো হাইলাকান্দিত সন্ধিয়া 5 বজাৰ পৰা হ'ব কাৰ্ফিউ আন জিলাত বাহাল থাকিব পূৰ্বৰ নিৰ্দেশনা অনিৰ্দিষ্টকাললৈ বন্ধ আন্তঃজিলা যাতায়াত কামৰূপ মহানগৰ কথাটো আমি পুনৰবাৰ জনাই দিছো কামৰূপ মহানগৰত 3 বজালৈকে আবেলি খোলা থাকিব সকলো দোকান পোহাৰ আৰু 4 বজাৰ পৰা কাৰ্ফিউ হ'ব তাৰ বিপৰীতে হাইলাকান্দিত 4 বজালৈ খোলা থাকিব সকলো দোকান পোহাৰ আৰু 5 বজাৰ পৰা হাইলাকান্দিত কাৰ্ফিউ এই দুখন ঠাইক লৈ যাতে কোনো ৰুধুৰত নপৰে তাৰ বাবে আমি পুনৰ কৈ দিছো কামৰূপ মহানগৰত 3 বজালৈকেহে ব্যৱসায়িক প্ৰতিষ্ঠান খোলা থাকিব আৰু 4 বজাৰ পৰা কার্ফিউ লাগিব হাইলাকান্দিত 4 বজালৈকে দোকান পোহাৰ খোলা থাকিব আৰু 5 বজাৰ পৰা কার্ফিউ লাগিব আমি জিলা হিচাপে পৰ্যালোচনা কৰোঁতে পালো যে বিশেষকৈ 4খন জিলাত সংক্ৰমণ যথেষ্ট বৃদ্ধি হৈছে বিশ্বনাথ গোৱালপাৰা মৰিগাঁও আৰু গোলাঘাট এতিয়া বিশ্বনাথ জিলা মৰিগাঁও জিলা আৰু গোৱালপাৰা জিলাত সোমবাৰে ৰাতিপুৱাৰ পৰা এসপ্তাহৰ বাবে টোটেল কনটেইনমেণ্ট হ'ব আৰু বিশ্বনাথ গোৱালপাৰা মৰিগাঁও আৰু গোলাঘাট জিলাৰ বোকাখাট সাব ডিভিজন জিলাখনৰ তাত আৰু সাব ডিভিজন বা জিলা সদৰ আছে বাকীখিনিত নহয় কেৱল বোকাখাট সাব ডিভিজনত ইয়াতো একেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব সোমবাৰৰ পৰা এসপ্তাহৰ বাবে টোটেল কনটেইনমেণ্ট হ'ব এতিয়া টোটেল কনটেইনমেণ্ট যিখিনি ঠাইৰ আমি কথা কৈছোঁ তাতে কেৱল যিখিনি অত্যাৱশ্যকীয় সেৱা সেই অত্যাৱশ্যকীয় সেৱা মুকলি থাকিব গেলামালৰ দোকান আমি পুৱাৰ পৰা 5 বজালৈকে সন্ধ্যা মানে আবেলি 5 বজালৈকে খোলা থাকিব আমি গুৱাহাটীৰ গোটেই পৰ্যালোচনাটো চাই কামৰূপ মেট্ৰৰ ক্ষেত্ৰত আমি এতিয়ালৈকে যিটো কাৰ্ফিউ আছিল তাতকৈ আমি অলপ পিছুৱাই দিছোঁ 3 বজালৈকে সকলো খোলা থাকিব আৰু 4 বজাৰ পৰা কাৰ্ফিউ হ'ব হাইলাকান্দি জিলাত ইয়াত 4 বজালৈকে সকলো খোলা থাকিব আৰু 5 বজাৰ পৰা কাৰ্ফিউ হ'ব বাকীখিনি জিলাত আৰু এতিয়াৰ ধৰণে 12 বজালৈকে আমাৰ খোলা থাকিব আৰু 1 বজাৰ পৰা কাৰ্ফিউ হ'ব আৰু আন্তঃজিলা চলাচলটো আজিৰ নিচিনাই বন্ধ থাকিব কিন্তু কঠোৰভাৱে ইয়াক বন্ধ কৰিবৰ বাবে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই বিশেষকৈ পুলিচ বিভাগক ইতিমধ্যে নিৰ্দেশ দিছে ৰাজ্যত অব্যাহত কৰোণাৰ সংক্ৰমণ শুক্ৰবাৰে কৰোণাৰ সংক্ৰমণৰ হাৰ 2.01% 24 ঘণ্টাত 2793গৰাকী কভিডত আক্ৰান্ত হৈছে কামৰূপ মহানগৰত 165গৰাকী কভিড পজিটিভ ধৰা পৰিছে 24 ঘণ্টাত 26গৰাকী কভিড ৰোগীৰ মৃত্যু হৈছে ৰাজ্যত কভিড ৰোগীৰ আৰোগ্যৰ হাৰ 93.12% এয়া সামগ্ৰিকভাৱে ৰাজ্যৰ খবৰ জনাইছোঁ কৰোণাৰ সংক্ৰমণ এতিয়াও অব্যাহত আছে শুকুৰবাৰে কৰোণাৰ সংক্ৰমণৰ হাৰ 2.01% 24 ঘণ্টাত 2793গৰাকী কভিডত আক্ৰান্ত হৈছে কামৰূপ মহানগৰত 165গৰাকী কভিড পজিটিভ ধৰা পৰিছে 24 ঘণ্টাত 26গৰাকী কভিড ৰোগীৰ মৃত্যু হৈছে ৰাজ্যত কভিড ৰোগীৰ আৰোগ্যৰ হাৰ 93.12% ফ্ৰণ্টলাইন কৰ্মচাৰীয়ে ভেকচিন নললে বন্ধ হ'ব দৰমহা সংবাদমেলত এই ঘোষণা কৰিছে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই 1 জুলাইৰ পৰা অধিক ভেকচিন লাভ কৰিব অসম চৰকাৰে প্ৰত্যেক দিনেই লাভ কৰিব 1.5 লাখ ভেকচিন জিলা উপায়ুক্তই ব্যৱস্থা কৰিব ভেকচিন কেম্পৰ
দুটা ভেকচিন লোৱালোকে বিমানবন্দৰত কৰিব নালাগে কোভিড টেষ্ট। ৰাজ্যত ডেল্টা ভেৰিয়েণ্টৰ অৱস্থিতিৰ কথা উল্লেখ কৰা হৈছে। ৰাজ্যত 77% ডেল্টা ভেৰিয়েণ্টত আক্ৰান্ত হৈছে, যিটো অত্যন্ত উদ্বেগজনক খবৰ। কলকাতাত পৰীক্ষা কৰা হৈছিল ডেল্টা আৰু কাপ্পা ভেৰিয়েণ্টৰ নমুনা। স্বাস্থ্যমন্ত্ৰীৰ সংবাদমেলত এই উদ্বেগজনক তথ্য সন্মুখলৈ আহিছে। লগতে তেওঁ উল্লেখ কৰিছে ফ্ৰণ্টলাইন কৰ্মচাৰীয়ে ভেকচিন ল'বই লাগিব, নল'লে বন্ধ হ'ব দৰমহা। সংবাদমেলত এই ঘোষণা কৰিছে স্বাস্থ্যমন্ত্ৰীয়ে। 1 জুলাইৰ পৰা অধিক ভেকচিন লাভ কৰিব অসম চৰকাৰে। প্ৰত্যেক দিনে লাভ কৰিব 1.5 লাখ ভেকচিন। জিলা উপায়ুক্তই ব্যৱস্থা কৰিব ভেকচিন কেম্পৰ। দুটা ভেকচিন লোৱা লোকে বিমানবন্দৰত কৰিব নালাগে কোভিড টেষ্ট। ৰাজ্যত ডেল্টা ভেৰিয়েণ্টৰ অৱস্থিতিৰ কথা আমি পুনৰ কৈছোঁ। ৰাজ্যত 77% ডেল্টা ভেৰিয়েণ্টত আক্ৰান্ত বুলি এই সংবাদমেলতে উল্লেখ কৰা হৈছে। কলকাতাত পৰীক্ষা কৰা হৈছিল ডেল্টা আৰু কাপ্পা ভেৰিয়েণ্টৰ নমুনা। স্বাস্থ্যমন্ত্ৰীৰ সংবাদমেলত এই উদ্বেগজনক তথ্য সন্মুখলৈ আহিছে। ফ্ৰণ্টলাইন ৱৰ্কাৰৰ ক্ষেত্ৰত আমাৰ হেল্থ ৱৰ্কাৰ, আশাকৰ্মী বা অন্যান্যসকল আছে, MPW, SW আৰু সমাজ কল্যাণ বিভাগৰ অধীনত আছে অংগনবাদী কৰ্মী, যিসকল শিশুৰ লগত সঘনাই জড়িত। তেখেতসকলে যদি ভেকচিন লোৱা নাই, তেখেতসকলক খুব তৎকালীনভাৱে ভেকচিন ল'বলৈ আমি আহ্বান জনাইছোঁ। আৰু যদি তেখেতসকলে ভেকচিন নোলোৱাকৈ আঁতৰি থাকে, তেতিয়া তেখেতসকলৰ পাৰিতোষিক বা দৰমহা আমাৰ বন্ধ হ'ব। এইটো ইতিমধ্যে তেখেতসকলৰ বিভাগৰ তৰফৰ পৰা তেখেতসকলক জাননী দিছে। 1 জুলাইৰ পৰা আমি অধিক ভেকচিন আমি সংগ্ৰহ কৰিব পাৰিম, আৰু তেতিয়াৰ পৰা আকৌ আমি ইয়াতকৈ বেছিকৈ ৰাইজক আমি ভেকচিন দিবৰ কাৰণে সক্ষম হ'ম। এইখিনি দিনত প্ৰায় 1.5 লাখকৈ প্ৰতিদিনে আমি ভেকচিন দিব পাৰিম, আৰু সেইমতেই উপায়ুক্ত আৰু স্বাস্থ্য বিষয়াসকলে ভেকচিনৰ কেম্পবিলাক অৰ্গেনাইজ কৰিব বা সেইধৰণে প্ৰস্তুতি কৰিব। যিসকলে 2টাকৈ ভেকচিন লৈছে আৰু 2টাকৈ ভেকচিন লোৱা চাৰ্টিফিকেট তেখেতসকলৰ হাতত আছে, তেখেতসকলে আমাৰ এয়াৰপোৰ্ট আৰু ৰেলৱে ষ্টেচনত টেষ্টিঙৰ সন্মুখীন হ'ব নালাগে। 1টাকৈ যিসকলে ভেকচিন লৈছে কৰ্মচাৰী, তেখেতসকলক আমি কাৰ্যালয়লৈ আহিবলৈ আহ্বান জনাইছোঁ। কিন্তু তাত কিছু আছে কথা, যাৰ 5 বছৰৰ তলৰ সন্তান, যোন গৰ্ভৱতী মহিলা বা দিব্যাংগ, তেখেতসকলে অফিচলৈ আহিব নালাগে, তেখেতসকলে ঘৰৰ পৰাই কাম কৰিব লাগিব। দিল্লীত অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু গৃহমন্ত্ৰী অমিত শ্বাহ সাক্ষাৎ। 8 দিন ধৰি দিল্লীত বাহৰ সৰ্বানন্দ সোণোৱালৰ। কিছুদিন পূৰ্বে সাক্ষাৎ কৰিছিল ৰাষ্ট্ৰীয় সভাপতি জেপি নাড্ডাক। 18 জুনত দিল্লীত উপস্থিত হৈছিল সৰ্বানন্দ সোণোৱাল। সম্পূৰ্ণ 8 দিন দিল্লীত বাহৰ পাতি থকাৰ পিছত আজি প্ৰধানমন্ত্ৰী আৰু গৃহমন্ত্ৰী সাক্ষাৎ কৰিলে সৰ্বানন্দ সোণোৱালে। প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীয়ে আজি সাক্ষাৎ কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু গৃহমন্ত্ৰী অমিত শ্বাহক। যোৱা 18 জুনত দিল্লীলৈ আহিছিল সোণোৱাল। মাজতে এবাৰ সাক্ষাৎ কৰিছিল ৰাষ্ট্ৰীয় সভাপতি জেপি নাড্ডাক। সোণোৱালক কেন্দ্ৰীয় কেবিনেটত অন্তৰ্ভুক্ত কৰাৰ যো জা চলি আছে। অসমৰ একাংশ মহলত এতিয়া এই চৰ্চা চলিছে। দিল্লীত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ সাক্ষাৎ, BTC-ৰ CEM প্ৰমোদ বড়োৰ, NDFB কেডাৰৰ পুনৰ সংস্থাপনকে ধৰি বিভিন্ন বিষয়ত আলোচনা। গৃহমন্ত্ৰীক ধন্যবাদ প্ৰমোদ বড়োৰ। শীঘ্ৰে আন কেইবাগৰাকীও নেতা সাক্ষাৎ কৰিব প্ৰমোদ বড়োৱে। BTR-ৰ শিক্ষা আৰু স্বাস্থ্য সম্পৰ্কীয় সমস্যা সন্দৰ্ভত আলোচনা কৰিব। আমি আকৌ এবাৰ জনাইছোঁ, দিল্লীত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ সাক্ষাৎ কৰিলে BTC-ৰ CEM অৰ্থাৎ মুখ্য কাৰ্যবাহী প্ৰমোদ বড়োৱে। NDFB কেডাৰৰ পুনৰ সংস্থাপনকে ধৰি বিভিন্ন বিষয়ত আলোচনা কৰে। গৃহমন্ত্ৰীক ধন্যবাদ প্ৰমোদ বড়োৰ। শীঘ্ৰে আন কেইবাগৰাকীও নেতাক সাক্ষাৎ কৰিব প্ৰমোদ বড়োৱে। BTR-ৰ শিক্ষা আৰু স্বাস্থ্য সম্পৰ্কীয় সমস্যা সন্দৰ্ভত কৰিব আলোচনা। বিশেষকৈ প্ৰথমতে মই ধন্যবাদ দিবলৈ আহিছোঁ কি অসমত নতুন চৰকাৰ আমি গঠন কৰিছোঁ। ইয়াত UPPL অংশীদাৰ হিচাপে আমি আছোঁ, NDA Alliance হিচাপে, আৰু সেই হিচাপে আমাৰ গৃহমন্ত্ৰী ডাঙৰীয়াই আমাক যিখিনি ছাপৰ্ট কৰিলে
ইলেকশনের সময়তে হোক বা একর্ডর সময়তে হোক ইয়ার কারণে স্পেশালি ধন্যবাদ দিবলে আইছো। আর ইয়ার লগতে আমার কিছু ক্লোজ আছে, আমার বিটিআর একর্ডর কিছু ক্লোজ আছে, সে ইমপ্লিমেন্ট করব লাগে, যা ক্লোজ নাকি কেন্দ্রীয় সরকারে একটা এমেন্ডমেন্ট আনব লাগে সেইবিল করবর কারণে। আর লগতে কার্বি আংলংর যে ইস্যু আছে, কার্বি আংলংর ইস্যুটো একটা সমাধান আহিব লাগে। ইয়ার লগতে এনডিপি ক্যাডার সকলের রিক্রুটমেন্ট ইতিমধ্যে কাম আরম্ভ হয়েছে, এই ক্ষিপ্রতার করব লাগে, কেস উইথড্র হব লাগে, তেনেকা বিভিন্ন বিষয় আছে, সেইবিল বিষয়ক লই পেলায় আজি গৃহমন্ত্রী ডাঙরিয়াক সাক্ষাৎকার করেছো। কমলাক্ষ দেপুরকায়স্থক বিজেপিত যোগ দিবলৈ আহ্বান রূপজ্যোতি কর্মীর। মরিয়নির 90% কংগ্রেসে যোগ দিব বিজেপিত। জুলাইর প্রথম সপ্তাহত মরিয়নীত অনুষ্ঠিত হব বিজেপির যোগদান কার্যসূচী। এই মন্তব্য ন বিজেপির রূপজ্যোতি কর্মীর। যোগদান কার্যসূচীত মুখ্যমন্ত্রী উপস্থিত থাকার সম্ভাবনা আছে। কমলাক্ষ দেপুরকায়স্থকও বিজেপিত যোগ দিবলৈ আহ্বান জানাইছে এবার রূপজ্যোতি কর্মীয়ে। মরিয়নির 90% কংগ্রেসে যোগ দিব হেনো বিজেপিত। জুলাইর প্রথম সপ্তাহত মরিয়নীত অনুষ্ঠিত হব বিজেপির যোগদান কার্যসূচী। এই মন্তব্য করেছে ন বিজেপি রূপজ্যোতি কর্মীয়ে। এই যোগদান কার্যসূচীত মুখ্যমন্ত্রী উপস্থিত থাকার সম্ভাবনা ব্যক্ত করেছে। যখন মরিয়নী প্রায় 60 জনকে অধিক বিভিন্ন জাতি ধর্ম চাহ বাগানের প্রতিনিধিত্ব করা হোক বা বিভিন্ন ধর্মাবলী লোকের বা পঞ্চায়েতের প্রতিনিধি হোক, তেওঁলোক আজি আহিলে মুখ্যমন্ত্রী ডাঙরিয়া সাক্ষাৎ পালে, খুবই আনন্দিত হয়ে হাঁহি মুখে ঘুরে গেছে। মানে খুবই সাহস পাইছো আর ভাল লাগিছে আর যে মাননীয় মুখ্যমন্ত্রীর মধ্যে সময় দিলে। মানে আপনার মরিয়নী সমষ্টি যখন আপনার কংগ্রেসের সমর্থক আপনার সমর্থক বিজেপি যোগদান করব, সব 90% অধিক যোগদান করব, কেউজন আছে হয়তো যোগদান নকরবেন। আর মূল কথা হল মানে একটা টিম হিসাবে কাম করেছিল আর এই টিম মোর মাতৃদিনের পর দেখেছিল, মা মাতৃ তিনবারকে একলাঠাই মৈনী মস্তির বিধায়িকা হওয়ার আড়ত আসলে একটা ভাল টিম, একটা ভাল দল আছিল। আর সেই দলের কেনেকে চলিব লাগে, কেনেকে সম্বন্ধ রাখব লাগে, সেই মায় মাতৃ জানিছিল। আর মাতৃ আদর্শের পর অনুপ্রাণিত হয়ে সেই টিম ওয়ার্ক কেনেকে করব লাগে মো জানিছিল কারণে মানে বিভিন্ন মানে ঘাত প্রতিঘাত বিভিন্ন ধুমুয়া বতা বায়ু সকলখিনি নেওচি মানে 4 বার একলাঠাই জিকিছো। টংলা পৌরসভার চরম দায়িত্বহীনতার ফলত মৃত্যুমুখত পড়েছে বগলিকে ধরে শ শ চরাই। পক্ষীকুলর নিধনযজ্ঞর পিছতে রাজ্যজুড়ি সৃষ্টি হয়েছে তীব্র প্রতিক্রিয়ার। ইপিনে ঘটনার তদন্তর বনমন্ত্রী পরিমল শুক্লবৈদ্যক নির্দেশ দিয়েছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়। এই রিপোর্ট আগবাই বিদায় লো এটি বাতর নমস্কার, শুভরাত্রি। পক্ষীকুলর নিধনযজ্ঞ, টংলা পৌরসভার চরম দায়িত্বহীনতা, শ শ বগলির মৃত্যু, বনমন্ত্রীর তদন্তর নির্দেশ মুখ্যমন্ত্রীর। ওদালগুড়ি জেলার টংলাত এটা চলিছে পক্ষীকুলর নিধনযজ্ঞ, কিন্তু কোনো চোরাং শিকারী নহয় অভিযোগ উত্থাপন হয়েছে স্বয়ং টংলা পৌরসভার বিরুদ্ধে। টংলা পৌরসভার কাণ্ড জ্ঞানহীনতার ফলত মৃত্যুমুখত পড়েছে বগলিকে ধরে শ শ চরাই। পক্ষীকুলর জীবনের প্রতি কোনো ধরনের আগ্রী চিন্তা নকরাকয়ে বাগজ কটার নির্দেশ পৌরসভার। অঞ্চলটোর বাগজ কাটি পেলার ফলত মৃত্যুমুখত পড়েছে বগলিকে ধরে বিভিন্ন প্রজাতির চরাই, কিয়নো বছর বছর ধরে এই বাগজত বা হাজি আছিল পক্ষীকুলে। কিন্তু টংলা পৌরসভার হঠকারী সিদ্ধান্তর আজি অকাল মৃত্যুক আকুয়ালি লৈছে এই সমূহ চরাইয়ে। ইপিনে মাটিত সরি তিল তিলক মৃত্যুর ক্ষণ গণা চরাইর পোয়ালির আর্তনাতে কন্দুয়াইছে প্রকৃতিপ্রেমী তথা বিভিন্ন দল সংগঠনক। টংলা পৌরসভা এইটো কথা জানা উচিত যে বন্যপ্রাণী সংরক্ষণ করা প্রত্যেকজন ভারতীয়র সাংবিধানিক কর্তব্য। টংলা পৌরসভায় যদি বাঁ গছ কাটি বলে অর্ডার দিছে, তেতিয়ালে এটাও চাব লাগিছিল সেই বাঁ গছত অসংখ্য বনরিয়া চরাইর বাঁ আছে। সেইকারণে টংলা পৌরসভায় এই গর্হিত কাম করেছে আর ভারতের সংবিধান বিরোধী কাম করেছে। cited the example of some disturbance, I mean this bad odor, smell, something like that, and they never consider the lives of so many innocent birds.